নমস্কাৰ বন্ধুসকল, মই মোৰ ইউটিউব চেনেল PM29 Explorer অন্য এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি আপোনালোকক মোৰ এই ভিডিঅ'টোৰ জৰিয়তে এটা ঐতিহাসিক জেগা দেখুৱাম। আমি আজিৰ ডেটতো কাৰোবাৰ লগত দণ্ড অথবা খৰিয়াল লাগিলে কওঁ হয় গুৱাহাটী নহয় ৰঙামাটি। সেই গুৱাহাটীৰ বিষয়ে আমি জানো, কিন্তু ৰঙামাটিৰ বিষয়ে আমি কিমানে জানো? এই ৰঙামাটি অৱস্থিত ধুবুৰী জিলাত, যাক পাণবাৰী হিচাপেও জনা যায়, মিৰ্জুমলাই নামাজ পঢ়া মছজিদ হিচাপেও জনা যায়। ইয়াতেই বংগৰ নবাব মিৰ্জুমলাই অসম আক্ৰমণ কৰিবলৈ আহি চাউনী পাতিছিল, আজিৰ দিনত ক'বলৈ গ'লে কেম্প স্থাপন কৰিছিল। তেওঁ মিৰ্জুমলাৰ অসম আক্ৰমণত তেওঁ সফল হৈছিল। সেই আক্ৰমণ ইমানেই ভয়ানক আছিল যে আহোম ৰজা স্বৰ্গদেউ চক্ৰধ্বজ সিংহই ৰাজধানী গড়গাঁও এৰি পলাবলগীয়া এটা পৰিৱেশ হৈছিল। সেই যে মোগল সেনাই যুদ্ধশৈলী তৈয়াৰ কৰিছিল, অৰ্থাৎ যুদ্ধত ৰণকৌশল তেওঁলোকে ক'ত ঠিক কৰিছিল, অসমৰ কোনখিনি মাটিত বহি তেওঁলোকে ঠিক কৰিছিল, কোনটো অঞ্চলত বহি তেওঁলোকে ঠিক কৰিছিল, আহক আজি মই আপোনালোকক মোৰ এই ভিডিঅ'টোৰ জৰিয়তে সেই ঠাইখিনি, বিশেষ ঠাইখিনি, ৰঙামাটি অঞ্চলটো আজিৰ সময়ত কেনেদৰে আৰু কি অৱস্থাত আছে দেখুৱাবলৈ চেষ্টা কৰোঁ। বন্ধুসকল, আমি সকলোৱে নজনাকৈ এটা কথা প্ৰবাদ, আমি সকলোৱে প্ৰবচন আমি মাতি থাকোঁ, হয় গুৱাহাটী নহয় ৰঙামাটি। এই যে মই উপস্থিত আছোঁ এই পাহাৰৰ টিলাটোৱেই হৈছে ৰঙামাটি। এই আপোনালোকে দেখা পাইছে ইয়াত কনষ্ট্ৰাকশ্যনৰ কাম চলি আছে। তেতিয়া ব্ৰহ্মপুত্ৰখন ইয়াৰ ঠিক নিচেই কাষত আছিল। ইয়াত আছিল মোগলৰ যি সৈন্য সামন্ত আছিল, দিল্লীৰ পৰা আহিছিল, তেওঁলোকে ইয়াতেই থিতাপি বাহৰ পাতিছিল। তেতিয়াৰ পৰাই আচলতে এই প্ৰবচনটো প্ৰচলিত হৈ আছে, হয় ৰঙামাটি নহয় গুৱাহাটী। অৰ্থাৎ পশ্চিম প্ৰান্তৰ পৰা অহা, দিল্লীৰ পৰা অহা যি মোগল সৈন্য বাহিনী আহিছিল, তেওঁলোকে ইয়াৰ এই স্থানতে থিতাপি লৈছিল বুলি জনা যায়। মিৰ্জুমলাই এই অঞ্চলতে, এই ঠিক এই মই যি ঠাইত আছোঁ, এই পাহাৰৰ টিলাটোতে তেওঁ আশ্ৰয় গ্ৰহণ কৰিছিল আৰু তেওঁ ইয়াত তেওঁলোকৰ যি ধৰ্মীয় ৰীতি নীতিৰে নামাজ কৰিব লাগে ইত্যাদি কামবোৰ তেওঁলোকে কৰিছিল। বন্ধুসকল, ৰঙামাটি পাহাৰটো ঠিক বৰ্তমান এনেদৰে দেখা পোৱা যায়। ইয়াত এটা সম্পূৰ্ণৰূপে পাহাৰ নহ'লেও ই এটা টিলা সদৃশ। আচলতে ই এটা টিলাই, তেওঁলোকে আমাক জনোৱা মতে যি তাতে এটা মছজিদ আছে, মছজিদৰ যি পৰিচালনা সমিতিৰ আমি সম্পাদকক লগ পাইছিলোঁ, তেখেতে আমাক জনোৱা মতে অতীতত, অৰ্থাৎ যিটো সময়ত আমাক মোগলে আক্ৰমণ কৰি ফুৰিছিল, সেই সময়টোত ব্ৰহ্মপুত্ৰৰ ইয়াৰ কাষতে এটা খুঁটি আছে। আপোনালোকে ভিডিঅ'ৰ সেই নামনি অংশলৈ যদি লক্ষ্য কৰে, তাতে এটা খুঁটি আছিল। সময়ৰ সোঁতত সময় সলনি হ'ল আৰু নদী সদায় বুৱতী নদী, সদায় এটা চৰিত্ৰ আছে তাৰ, সি সদায় খুঁটি সলাই ফুৰে। সেই খুঁটি এতিয়া সি সলনি কৰিলে, অৰ্থাৎ এই অংশৰ পৰাই তেওঁলোকে অসম, অৰ্থাৎ আহোম ৰাজ্য যি আক্ৰমণ বা আহোম ৰাজ্য দখলৰ যি পৰিকল্পনা সম্পূৰ্ণৰূপে ইয়াতে কৰিছিল। বৰ্তমান ইয়াতে প্ৰায় 51 বিঘা মাটি কালিৰে বিস্তৃত এটা মছজিদ আছে, এখন তাতে আৱাসিক স্কুল তেওঁলোকে স্থাপন কৰিছে। এই আপোনালোকে দেখিছে নাৰিকল, তামোল ইত্যাদিবিলাক তেওঁলোকে বৰ্তমান যি পৰিচালনা সমিতি আছে, মছজিদ পৰিচালনা সমিতি, তেওঁলোকে এইবিলাক সুন্দৰ পৰিকল্পনা কৰি ৰাখিছে, ফিচাৰী কৰিছে তাতে। বন্ধুসকল, আমি ৰঙামাটি এই বিশেষ ঠাইখিনি পৰিদৰ্শন কৰিবলৈ আহি এটা কথা গম পালোঁ যে সুদীৰ্ঘ 25 বছৰ কালৰ অন্তত আমাৰ যি দেশী মুছলমান আছে, অৰ্থাৎ গৰীয়া মৰিয়াসকল আছে, তেওঁলোকৰ হাতলৈ এই মছজিদভাগৰ পৰিচালনা সমিতিৰ দায়িত্বভাৰ বৰ্তমানেহে আহিছে। তাৰ বাবে তেওঁলোকে বিজেপি চৰকাৰ অথবা ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ, বৰ্তমানৰ মুখ্যমন্ত্ৰী, তেখেতক ধন্যবাদ জ্ঞাপন কৰিছে। আৰু যিসকলে ইতিমধ্যে নামনি অসম ভ্ৰমণ কৰে, তেওঁলোকে বুজে যে এই মছজিদভাগৰ গুৰুত্ব কিমান। বিশেষকৈ মুছলমান ধৰ্মাৱলম্বী লোকসকলে এই মছজিদভাগক পবিত্ৰ মছজিদ হিচাপে জ্ঞান কৰে। তেওঁলোকে গৈ থকা বাছ ৰাখি হ'লেও বা অন্যান্য যিখিনি ব্যক্তিগত বাহন আছে, সেই বাহনখিনি ৰাখি হ'লেও ইয়াতে তেওঁলোকে দক্ষিণা আগবঢ়ায়। এয়া আপোনালোকে যদি চাই, সেই মিৰ্জুমলাই নামাজ পঢ়া এটা মছজিদ, কি আজিও এক সুন্দৰ যেন ইতিহাস সোণালী আখৰে জিলিকি থকাৰ দৰে আমি সৰুৰ পৰাই আচলতে কিতাপৰ পাতত এই মছজিদটোৰ বিষয়ে পঢ়িবলৈ পাই আহিছোঁ বা শুনি আছোঁ, কিন্তু চাক্ষুষ দৃষ্টিৰে এক দেখা নাছিলোঁ, আজি দেখা পালোঁ। তেওঁলোকৰ পৰিচালনা সমিতিৰ বিষয়ববী আমাক জনাবলৈ দিয়া মতে এইটো পুৰাতত্ত্ব বিভাগে তেওঁলোকক চুণ্ডেল ঘঁহিবলৈ দিয়া হোৱা নাই, যিহেতু ই পুৰণা গৰিমাখিনি অক্ষুণ্ণ ৰাখিব লাগিব, সেয়ে নিশ্চয় এইটো দিয়া হোৱা নাই। আহক আমি আৰু চাওঁ। এইবাৰ আপোনালোকক মই বাহিৰৰ পৰাই ভিতৰখিনি দেখাবলৈ চেষ্টা কৰিছোঁ। এনেদৰে দৈনিক শ শ হাজাৰ হাজাৰ ভক্তপ্ৰাণ ৰাইজে
ইয়াতে নামাজ পড়ে এইটো হৈছে বিখ্যাত পানবাড়ী মসজিদ যেটো রঙামাটি পাহাড়ত অবস্থিত সেই সময়ত যেহেতু মুসলমান সৈন্য ইয়াতে ছাউনি পাতিছিল ইয়াতে শিবির পাতি তেওঁলোকে অসমখন আক্রমণ করার যে পরিকল্পনা করেছিল তার বাবে তেওঁলোকে যে ধর্মীয় রীতি নীতি আছে ইত্যাদিবোৰৰ বাবে তেতিয়াৰ পৰাই এই নাম মসজিদটো আছে বুলি ধারণা করা হয় আৰু বর্তমানেও ইয়াতে হাজার হাজার মানুহৰ সমাগম হোৱা দেখা যায় আমি যেহেতু দেওবাৰে গৈছিলোঁ সেয়েহে ইয়াত মানুহ অলপ পাতল আছিল গৌড়ৰ নবাব হুসেইন শাহৰ শাসনকালত 1500 অথবা 1600 শতিকাত ইটাৰে নির্মিত এই মসজিদটো নির্মাণ করা হয়েছিল ইয়াক লাখুরি ইটার দ্বারা আয়তাকার নকশাত নির্মাণ করা হয়েছে আয়তাকার মসজিদটির পশ্চিম দিকত তিনিখন খিলানযুক্ত দুয়ার আছে মসজিদ গৃহটো তিনিটা গম্বুজৰ দ্বারা সংযোজিত আৰু চাৰিটা অশ্রুভুজাকৃতির মিনার মসজিদটির চালৰ চাৰিটা কোণত অবস্থিত ইয়াৰ চৌহদত এটা প্রাচীন কুয়া আৰু এটা সৰু পুখুৰী আছে এইটো এটা খুব সুন্দৰ আজির ডেটত কবলে গেলে আপনি সুইমিং পুল বলে কব পারে এইটো খুব সুন্দরভাবে তেওঁলোকে সেই সময়তে সরু ফিচারিটোর ঠিক নাতি দূরতে অর্থাৎ ওসরতে এইটো সেই বিখ্যাত সেই সময় নির্মিত এটা কুয়া অবস্থিত যেটো ফলকখনত উল্লেখ থকা ধরনের সেই সময়ের ইটা ব্যবহার করা হয়েছে এই আপনাদের ভিডিওত দেখবলে পাইছে বন্ধুসকল এই কুয়া এই পুখুরী এইবিলাকরপরা এটা কথাই অনুমান হয় যে মানুহ পানিক লৈ সেই সময় কিমান সেনসিটিভ আছিল কিমান তেওঁলোক সচেতন আছিল পানির ব্যবহারক লৈ আমি খোৱা পানিয়ে হোক ডে টু ডে লাইফ দৈনন্দিন জীবনত ব্যবহার করা পানিয়ে হোক এই ইত্যাদিবর ক্ষেত্র পানি ব্যবহারক লোক কি সচেতন আছিল এই আসলতে এই কুয়াটো বর্তমানেও কার্যক্ষম অবস্থাত আছে এডাল পাইপ লগাই থাকে আপনাদের ভিডিওত দেখা পাইছে এডাল পাইপ মটরের সহায় পানি আজিও উঠাই থাকিপরা অবস্থাত আছে বন্ধুসকল এনেদরে মই সৌ তাহানিতে মোগল সেনে ছাউনি পতা রঙামাটি অঞ্চলটো দেখাবলৈ আপোনালোকক চেষ্টা কৰিলোঁ কেনে পালে মোক প্লিজ কমেন্টত জনাব যিসকলে এতিয়ালৈকে মোৰ চেনেলটো সাবস্ক্রাইব কৰি লোৱা নাই PM29 এক্সপ্লোর প্লিজ সাবস্ক্রাইব কৰি ল'ব অল অপশ্যনটো সিলেক্ট কৰি দিব যাতে আমাৰ লগত আগলৈ সংযোগ স্থাপন কৰিব পাৰে ধন্যবাদ।